ৰাজনীতিৰ কথা কোনে শাসন কৰে পিছত সেইটো পিছৰ কথা কিন্তু যিবিলাক কথা কৈছে সেইটো আমাৰ কাৰণে খুব দুৰ্ভাগ্যজনক মানে হিন্দু মুছলিম যিটো কথা কৈছে সেইটো ক'ব নালাগিছে আমি হিন্দু হওক মুছলিম হওক আমাৰ অসমত চবে একেলগে আছে বিটিচিটো একেলগে আছে তো সেইটো ক'ব নালাগিছিল হিন্দু মুছলিম বুলি তো সেইটো খুব মানে বিষাক্ত কথা এইবিলাক ক'ব নালাগে তো আজি সেইটো হ'ল চবে মানে ফুটবল চাবলৈ আহিছে আৰু অংকিতা বড়ো ডাঙৰীয়াক নিশ্চয় চবে আজি দেখিবলৈ পাইছে নিশ্চয় আপোনালোকে আশীৰ্বাদ দিয়ক চবে আশীৰ্বাদ দিয়ক অংকিতা বড়ো ডাঙৰীয়াই যাতে নেক্সট অলিম্পিকত সুবিধা পাই পেলাই যাতে এনেকুৱা আৰু গল্ড মেডেলিষ্ট আনিব পাৰে যদি আনিব পাৰে তেতিয়া আমি বদলাব পাৰিছো আমাৰ আসামত আছে গুৱাহাটীত আছে সুভাষ ডক্টৰ সুভাষ বসুমতাৰী ডাঙৰীয়া আৰু বাহাই প্ৰেজেণ্ট ডান হ'ব আগৰ আসাম ফুটবল স্পৰ্টস এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট বিকাশ হেমেন্দ্ৰ নাথ ব্ৰহ্ম আৰু গোবাং ডিগ্নেটৰিছৰ যদি বহাই নুদা ফৈ নহয় ফাৰ্ষ্ট অফ অল আই কংগ্ৰেচুলেট অংকুশিতা বড়ো আম বিষক ধন্যবাদ হবাই আম বিষাংসীল মানে জংলি গেছে জলবাণী অন্যায় মজা মন্নাই আৰু চিনাকৌ বিথামনে বাহুৰবাই গোটেই বিটিচি বাতি ৰাইজে জানালে আৰু বিথামনি তাৰ যিটো জীৱনৰ যিটো চেষ্টা সেইটো সফল হওক সেইটোকে মই কামনা কৰিছো আৰু ইহঁতক পুনৰ সংস্থাপন কৰিব বুলি আশ্বাস দিছে নিশ্চয় কৰিব মই সেইটো আমি চেণ্টাৰৰ লগতো আলোচনা কৰিম যদি নোৱাৰে আমি বিটিচিত লৈ আহিম 500 ফেমিলি আমি আৰামত বহাই দিব পাৰিম তাৰে আমি 500 বা 700 ফেমিলি 1000 ফেমিলি হ'ব পাৰে তথাপিও আমি আমাৰ বিটিচিত আমি এক জাগাত হ'ব দুটা তিনিটা জাগাত আমি বহাই দিব পাৰিম যদি চেণ্টাৰে আমাক যদি হেনভাৰ দিয়ে আমি কৰিম কিন্তু চেণ্টাৰৰ লগত আমি আলোচনা কৰিব লাগিব যদি আমি পাৰোঁ আমি কৰিম আৰু ইয়াৰ পিছত আৰু এটা ৰিয়েকশ্যন লাগে সাংবাদিকসকলে মোক সুধি আছে যে আমাৰ গোৱালপাৰা না ধুবুৰীত কিবা কোনোবা এ এম জি হ'ব কোনোবা এক্স এম এল এ মুছলিমসকল আছে হয় সেইটো আমি ভাবিছো অসমে যদি হয় আমাৰ কিবাটো দিব পাৰে আমি কিয় নোৱাৰিম প্ৰিয়ংকা চোপ্ৰাক আমাৰ অসমৰ পৰা ব্ৰেণ্ড এম্বাচাডৰ টুৰিজিমত দিছে আমি স্পৰ্শত অংকিতা বৰক ব্ৰেণ্ড এম্বাচাডৰ দিম ঠিকে আছিলা তাৰেতো আমি ধন্যবাদ থাকিল কংগ্ৰেচুলেশ্যন সকলোকে যে আজি সকলে ইয়াত আহি পেলাই উপস্থিত হোৱাৰ কাৰণে আৰু আজি আমাৰ এই ফুটবল যিটো ফাইনেল খেল ইয়াত চলোৱা যিসকল কমিটিৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী বা যিমান কৰ্মীসকল আছে নিশ্চয় আপোনালোকে ভৱিষ্যতে এনেকুৱা আজিৰ দিনত যেনেকৈ শান্তিপূৰ্ণভাৱে চলাই লৈ যাব পাৰিছে বা যিখিনি আগবাঢ়ি আছে তাৰ কাৰণে মই আপোনালোকক ধন্যবাদ দিছোঁ তো কংগ্ৰেচুলেশ্যন থেংক ইউ অল অফ ইউ থেংক ইউ আপোনাৰ